जिंदाबाद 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 जिंदाबाद। আপোনালোকে চাই আছে নিউজ ফাইভ অসম। দিবলৈ লৈছো অন্য এক গুৰুত্বপূৰ্ণ খবৰ। ন্যায্য প্ৰাপ্তিৰ দাবীত চাহ শ্ৰমিকসকল পুনৰ বহিল প্ৰতিবাদত। চাহ জনজাতি ছাত্ৰ সন্থা আটছাই বৰপথাৰ দীঘলী হোলা চাহ বাগিচাত সাব্যস্ত কৰে প্ৰতিবাদ। চাহ শ্ৰমিকসকলৰ দৈনিক মজুৰি 351 টকালৈ বৃদ্ধি কৰা। চাহ শ্ৰমিকসকলক আগন্তুক দুৰ্গা পূজাত 20% বোনাছ প্ৰদান কৰা। শ্ৰমিকক ভূমিপত্তা প্ৰদান কৰা আৰু 1951 চনৰ চাহ বাগিচাৰ শ্ৰম আইন প্ৰদান কৰাক লৈ সৰুপথাৰ আৰু বৰপথাৰ শাখাৰ যুটীয়া উদ্যোগত বৰপথাৰ উপশাখা আৰু চাহ শ্ৰমিকসকলৰ প্ৰতিবাদত উত্তাল হ'ল গোলাঘাট। ৰাজপথত দিলে সদিয়াটো ধুবই লাগে। আপোনালোকে যেতিয়া চাহ শ্ৰমিকসকলক জনজাতিকৰণ দিয়া হ'ব, চাহ শ্ৰমিকসকলক ভূমিপত্তা প্ৰদান কৰা হ'ব, চাহ শ্ৰমিকৰ 20% আৰু 20% বোনাছ আমাৰ প্ৰাপ্য, আমাৰ প্ৰাপ্যখিনি আমি বিচাৰিছোঁ। আপোনালোকে আমাৰ প্ৰাপ্যখিনি দিবলৈ আপোনালোকে কণ্ঠবোধ কৰিছে, কিন্তু আমাৰ প্ৰাপ্যখিনি যদি আপোনালোকে দিবলৈ কণ্ঠবোধ কৰিছে আৰু আপোনালোকে যিখিনি দাবী কৰিছিলে সেই দাবীসমূহ আমাৰ মনত আছে, আমি পাহৰি যোৱা নাই। আপোনালোকে যি ভুৱা প্ৰতিশ্ৰুতি দিছে, এই ভুৱা প্ৰতিশ্ৰুতি কিন্তু আমি আগন্তুক নিৰ্বাচনত আপোনালোকে যোগ্য প্ৰত্যুত্তৰ দিম। আৰু আপোনালোকে আমি যদি এই দাবীসমূহ পূৰণ নকৰে, কিন্তু আগন্তুক চাহ বাগিচাসমূহত আমাৰ নেতাসকলক আমি প্ৰৱেশ নিষিদ্ধ কৰিম আৰু ইয়াকে আমি তীব্ৰভাৱে গৰিহণা দিছোঁ। এইটো বিষয়ে এই যে আজি অসমৰ প্ৰেক্ষাপটত এই চাহ জনগোষ্ঠীৰ জনসংখ্যা ফালৰ পৰা যিসকল ৰাজগাতি দখল কৰি আছে চাহ শ্ৰমিকসকলৰ এই চাহ বাগিচাৰ পৰা বা চাহ সম্প্ৰদায় বা এই আমাৰ চাহ এই এটা নাম লৈ যিসকলে এই চাহ শ্ৰমিকসকলৰ মাজৰ পৰা গৈ মন্ত্ৰী বিধায়ক হৈছে, এই বিধায়কসকলে কেৱল বিধায়ক বা এম এল এ হৈছে, কিন্তু সেইকাৰণে এম এল এ হোৱাৰ পিছত এই জনগোষ্ঠী কেনেকৈ জীয়াই আছে, এই জনগোষ্ঠী কি খাইছে, এই জনগোষ্ঠীৰ সৰু ল'ৰা ছোৱালীবোৰ আছে কেনেকৈ স্কুল পঢ়িছে, কোনো ধৰণৰ খবৰ খাতি নাই। গোলাঘাটৰ পৰা ভাগ্যজিৎ গগৈ, ৰিপৰ্ট নিউজ ফাইভ অসম।